নমস্কাৰ ফিউচাৰ ফোকাস আসাম ইউটিউব চেনেললৈ মই মনোৰঞ্জন হাজৰিকাই আপোনালোক সকলোকে স্বাগতম জনালোঁ আগন্তুক পৰীক্ষাসমূহৰ প্ৰতি লক্ষ্য ৰাখি আমি আজি ইণ্ডিয়ান পলিটিৰ মেগা মাৰাথন ক্লাছ এটা লৈ আহিছোঁ গতিকে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আজি ভিডিঅ'টোৰ প্ৰথমটো প্ৰশ্ন হুইচ এক্ট অফ ব্ৰিটিছ পাৰ্লিয়ামেণ্ট এবলিছ দ্য ইষ্ট ইণ্ডিয়ান কোম্পানী মনোপলি অভাৰ ট্ৰেড ইন ইণ্ডিয়া তলৰ কোনখন আইনে ভাৰতত ইষ্ট ইণ্ডিয়া কোম্পানীৰ একচেটিয়া ব্যৱসায় সমাপ্ত কৰিছিল ইয়াৰ অপশ্যনসমূহ এনেধৰণৰ ৰেগুলেটিং এক্ট বি পিচ ইণ্ডিয়া এক্ট চি Charter Act 1813 D none of above ইয়াৰ শুদ্ধ উত্তৰটো হ'ল Charter Act 1813 next question to লৈ যাম দ্বিতীয়টো question the Indian legislature was made bicameral for the first time by ভাৰতীয় বিধানমণ্ডল প্ৰথমবাৰৰ বাবে দ্বিসদনযুক্ত হৈছিল অপশ্যন এ Indian Council Act of 1892 B Indian Council Act 1909 C the Government of India Act 1919 D the Government of India Act 1935 ইয়াৰ শুদ্ধ উত্তৰটো হ'ল সি দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1919 তৃতীয় প্ৰশ্নটো দ্য এক্ট অফ 1909 was associated with 1909 চনৰ আইনখন কিহৰ লগত জড়িত 1909 চনৰ আইনখন কিহৰ লগত জড়িত এ ইন্ট্ৰডাকশ্যন অফ সেপাৰেট ইলেক্টৰেট বি ডিচেন্ট্ৰেলাইজেশ্যন চি ডায়াৰ্কি ডি লেজিসলেটিভ কাউন্সিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ল এ ইন্ট্ৰডাকশ্যন অফ সেপাৰেট ইলেক্টৰেট 4 নম্বৰ প্ৰশ্নটো ইণ্ডিয়ান কনষ্টিটিউয়েণ্ট এছেম্বলি ৱাজ এষ্টাব্লিছড আণ্ডাৰ ভাৰতীয় সংবিধান সভা গঠন হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যনসমূহৰ মাজত কেবিনেট মিছন 1946 5 নম্বৰটো প্ৰশ্ন হু ৱাজ দ্য ফাৰ্ষ্ট ইলেক্টেড চেয়াৰমেন অফ কনষ্টিটিউয়েণ্ট এছেম্বলি সংবিধান সভাৰ প্ৰথম নিৰ্বাচিত সভাপতি আছিল অপশ্যনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ উত্তৰটো হ'ল চি ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ Who chaired the first meeting of Constituent Assembly? সংবিধান সভাৰ প্ৰথম সভাত কোনে সভাপতিত্ব কৰিছিল ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ল চি ডক্টৰ শশীদানন্দ সিনহা When did Indian Constituent Assembly meet for the first time? সংবিধান সভাৰ প্ৰথমখন মিটিং কেতিয়া হৈছিল অপশ্যনসমূহ এনে ধৰণৰ 26 জানুৱাৰী 1950 বি 15 আগষ্ট 1947 চি 9 ডিচেম্বৰ 1946 ডি 19 November 1949 ইয়াৰ শুদ্ধ উত্তৰটো হ'ল চি 9 December 1946 How many sessions of Indian Constituent Assembly were conducted for the formation of Indian Constitution সংবিধান সভাৰ মুঠতে কেইখন অধিৱেশন অনুষ্ঠিত হৈছিল অপশ্যনসমূহৰ মাজত এ 7 বি 9 চি 12 ডি 15 কিন্তু ইয়াৰ শুদ্ধ উত্তৰটো হ'ল 11খন সেশন অনুষ্ঠিত হৈছিল ইয়াৰ অপশ্যনত এড কৰা নহল এটো হ'ব লাগিছিল 11খন How much time the Constituent Assembly took to frame the Constitution of India সংবিধান ৰচনাৰ বাবে কিমান সময় মুঠতে লাগিছিল ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ল এ 2 বছৰ 11 মাহ 18 দিন 2 years 11 months 18 days ঠিক আছে নেক্সট কোৱেশ্যনটো যাওঁ 10 নম্বৰ প্ৰশ্নটো দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ৱাজ কমপ্লিটেড অন ভাৰতীয় সংবিধানখন কেতিয়া গৃহীত হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ল নৱেম্বৰ 26 1949 নেক্সট কোৱেশ্যনটো 11 নম্বৰ প্ৰশ্নটো দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া কেম ইনটু ফ'ৰ্চ অন সংবিধানখন কেতিয়াৰ পৰা কাৰ্যকৰী হৈছিল 26 জানুৱাৰী 1950 অপশ্যন এ 12 নম্বৰ প্ৰশ্নটো দ্য ষ্টেট এমব্লেম ৱাজ এডপ্টেড বাই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া অন ভাৰতীয় ৰাষ্ট্ৰীয় প্ৰতীকটো কেতিয়া গ্ৰহণ কৰা হৈছিল ইয়াৰ শুদ্ধ উত্তৰটো হ'ল 26 জানুৱাৰী 1950 আপোনালোকে 26 জানুৱাৰী দিনা আৰু কি দিৱস পালন কৰা হয় আপোনালোকে কমেন্ট সেকশনত জনাবচোন 13 নম্বৰ প্ৰশ্নটো Who amongst the following advised that the Indian National Congress should be disbanded as a political party after the independence of India? তলৰ কোনে পৰামৰ্শ দিছিল যে ভাৰতীয় জাতীয় কংগ্ৰেছক ভাৰতৰ স্বাধীনতাৰ পাছত ৰাজনৈতিক দল হিচাপে ভংগ কৰি দিব লাগে অপশ্যনসমূহ এনে ধৰণৰ সি ৰাজা গোপালাচাৰ্য বি জে প্ৰকাশ নাৰায়ণে সি আচাৰ্য কৃপালানী ডি মহাত্মা গান্ধী ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল ডি মহাত্মা গান্ধী 14 নম্বৰ প্ৰশ্নটো হাউ মেনি ওমেন মেম্বাৰ্ছ ৱেৰ দেয়াৰ ইন ইণ্ডিয়ান কনষ্টিটিউয়েণ্ট এছেম্বলি সংবিধান সভাত মুঠতে কেইগৰাকী মহিলা সদস্য আছিল এ 15 বি 13 চি 12 ডি 10 ইয়াৰ শুদ্ধ উত্তৰটো হ'ল 15 গৰাকী আহকচোন তেখেতলোকৰ নাম আমি জানো ভিডিঅ'টো পোষ্ট কৰি মই নামকেইটা গাই নিদিওঁ আৰু আপোনালোকে স্ক্ৰীনশ্বট এটা ৰাখি থব এখেতলোকৰ নামকেইটা দি MCQ দিব পাৰে বা ইয়াৰ ভিতৰত কোনটো অমিল থাকিব পাৰে বুলি কেতিয়াবা সুধিব পাৰে গতিকে স্ক্ৰীনশ্বটটা লৈ দিব মই পোষ্ট কৰি দিছোঁ The concept of judicial review in India has been adopted from the constitution of Nyaik
সমীক্ষাৰ ধাৰণা কোন সংবিধানৰ পৰা ভাৰতে গ্ৰহণ কৰিছে ইয়াৰ অপচনসমূহৰ ভিতৰত শুদ্ধ অপচনটো হ'ল বি USA আমেৰিকাৰ পৰা গ্ৰহণ কৰিছে one of the most repeated question 16 নম্বৰ প্ৰশ্নটো the concept of DPSP directive principle of state policy in Indian constitution has been adopted from the constitution of নিৰ্দেশাত্মক নীতি ধাৰণাটো কোনখন সংবিধানৰ পৰা ভাৰতীয় সংবিধানে গ্ৰহণ কৰিছে ইয়াৰ শুদ্ধ অপচনটো হ'ল বি আয়াৰলেণ্ড এই প্ৰশ্নটো বহু ৰিপিটেড হয় 17 নম্বৰ প্ৰশ্নটো the idea of fundamental right was borrowed from the constitution of মৌলিক অধিকাৰৰ ধাৰণা কোনখন সংবিধানৰ পৰা গ্ৰহণ কৰা হৈছে ইয়াৰ অপচনসমূহৰ ভিতৰত শুদ্ধ অপচনটো হ'ল USA আমেৰিকাৰ পৰা ঠিক আছে নে আমেৰিকাৰ পৰা ফান্ডামেন্টাল ৰাইট বৰো কৰা হৈছে 18 নম্বৰ প্ৰশ্নটো the concept of fundamental duties has been taken from মৌলিক কৰ্তব্যৰ ধাৰণা কোনখন সংবিধানৰ পৰা গ্ৰহণ কৰা হৈছে ইয়াৰ অপচনসমূহৰ ভিতৰত শুদ্ধ অপচনটো হ'ল ৰাছিয়া বা USSR হেতু সময়ত USSR বুলি কোৱা হৈছে 19 নম্বৰ প্ৰশ্নটো which one of the following schedules of Constitution of India contain provision regarding anti-defection law তলৰ কোনখন খুচি দলত্যাগ বিৰোধী আইনৰ লগত জড়িত ইয়াৰ শুদ্ধ অপচনটো হ'ল 10th schedule অপচন ডি হ'ল শুদ্ধ উত্তৰ 20 নম্বৰ প্ৰশ্নটো the word secular and socialist were added to the preamble of Indian Constitution by ধৰ্মীয় নিৰপেক্ষতা আৰু সমাজবাদী শব্দ দুটা সংবিধানৰ প্ৰস্তাৱনাত কোনটো সংশোধনীৰ জৰিয়তে অন্তৰ্ভুক্ত কৰা হৈছে ইয়াৰ শুদ্ধ অপচনটো হ'ল C42 amendment 21 নম্বৰ প্ৰশ্নটো which among the following is not mentioned in the preamble of Constitution of India সংবিধানৰ প্ৰস্তাৱনাত তলৰ কোনটো ন্যায় উল্লেখ নাই A social justice B economic justice C political justice D religious justice ইয়াৰ শুদ্ধ অপচনটো হ'ল D religious justiceৰ বিষয়ে সংবিধানৰ প্ৰস্তাৱনাত উল্লেখ নাই 22 নম্বৰ প্ৰশ্নটো who among the following call the preamble of Indian Constitution the horoscope of our sovereign democratic republic ইয়াৰ অপচনসমূহৰ ভিতৰত শুদ্ধ অপচনটো হ'ল KM মুন্সি D KM মুন্সি 23 নম্বৰ প্ৰশ্নটো by which names is our country mentioned in the constitution ভাৰতীয় সংবিধানত আমাৰ দেশৰ নামটো কি বুলি উল্লেখ আছে ইয়াৰ অপচনসমূহৰ ভিতৰত শুদ্ধ অপচনটো হ'ল A ভাৰত এণ্ড ইণ্ডিয়া দুইটা নামতে আমাৰ কনষ্টিটিউচনত দেশৰ নামটো উল্লেখ আছে 24 নম্বৰ প্ৰশ্নটো which one of the following describes India as a secular state তলৰ কোনটো ভাগে ভাৰতক ধৰ্মীয় নিৰপেক্ষ বুলি ঘোষণা বা স্বীকৃতি দিছে অপচনসমূহৰ ভিতৰত শুদ্ধ অপচনটো হ'ল B preamble of the constitution ঠিক আছে নে নেক্সট কোৱেশ্চনটো লৈ যাওঁ 25 নম্বৰ প্ৰশ্নটো ইণ্ডিয়া ইজ এ ৰিপাব্লিক মিন্স ভাৰত এখন প্ৰজাতন্ত্ৰ ইয়াৰ অৰ্থটো প্ৰজাতন্ত্ৰ মানে হৈ গ'ল যদি আমাৰ মুৰব্বীজন আমি ইলেক্টেড হয় কিন্তু ইয়াৰ অপচনত এনেকুৱা ধৰণৰ কোনো কথা উল্লেখ নাই গতিকে অপচনত C2 শুদ্ধ বুলি ভাবি মানিব পাৰোঁ there are no hereditary rulers in India C শুদ্ধ উত্তৰ 26 নম্বৰ প্ৰশ্নটো India has people's sovereignty because the preamble of the constitution begins with the words সংবিধানৰ প্ৰস্তাৱনা আৰম্ভ হৈছে A democratic India B republic of India C democracy of people D we the people of India ইয়াৰ শুদ্ধ উত্তৰটো হ'ল D we the people of India 27 নম্বৰ প্ৰশ্নটো the citizenship provided by the constitution of India A dual citizenship B single citizenship C both of the above D none of the above আমি সকলোৱে জানো একক নাগৰিকত্ব মানে single citizenship provide কৰে 28 নম্বৰ প্ৰশ্নটো which is the first ever state constituted on linguistic basis in 1956 ভাৰতৰ কোনখন ৰাজ্য ভাষাৰ ভিত্তিত প্ৰথমে গঠন হৈছিল A ৰাজস্থান B অন্ধ্ৰপ্ৰদেশ C মধ্যপ্ৰদেশ D কৰ্ণাটক ইয়া শুদ্ধ উত্তৰটো আমি সকলোৱে জানো অন্ধ্ৰপ্ৰদেশ B 30 নম্বৰ প্ৰশ্নটো ফান্ডামেন্টাল ৰাইটছ আৰ A cannot be suspended B can be suspended by the order of prime minister C can be suspended on the will of president D can be suspended during emergency ইয়াৰ শুদ্ধ উত্তৰটো আমি সকলোৱে জানো can be suspended during emergency মানে জৰুৰীকালীন অৱস্থাত ইয়াক বাতিল কৰিব পৰা যায় which of the following is not included in fundamental right A equality before law B social equality C equal opportunity D economic equality ইয়াৰ শুদ্ধ উত্তৰটো হ'ল 31
ডি 32 নম্বৰ প্ৰশ্নটো which article of the Indian Constitution is related to the fundamental rights against the exploitation of the children তলৰ কোনটো অনুচ্ছেদে শিশু শোষণৰ বিৰুদ্ধে কয় A article 17 B article 19 C article 23 D article 24 ইয়াৰ শুদ্ধ উত্তৰটো হ'ল D article 24 in which article the fundamental rights to freedom of speech and expression বাক স্বাধীনতা যাক কোৱা হয় is provided in the Constitution of India ইয়াৰ শুদ্ধ উত্তৰটো হ'ল B article 19 34 নম্বৰ প্ৰশ্নটো which article of the Constitution of India Republic related to the protection of life and personal liberty জীৱন আৰু ব্যক্তিগত স্বতন্ত্ৰতাৰ কথা কোনটো আৰ্টিকলত অন্তৰ্ভুক্ত আছে ইয়াৰ শুদ্ধ উত্তৰটো হ'ল আৰ্টিকল 21 অপচন বি ঠিক আছে নেক্সট কোৱেশ্চনটো লৈ যাম 35 number প্ৰশ্নটো under the Indian Constitution who amongst the following is considered to be the guardian বা অভিভাৱক of fundamental rights ইয়াৰ শুদ্ধ অপচনটো হ'ল C judiciary 36 number প্ৰশ্নটো which one of the following rights are described by Dr. B.R. Ambedkar as a heart and soul of the Constitution সংবিধানৰ আত্মা বুলি B.R. আম্বেদকাৰে কোনটো অধিকাৰক ব্যাখ্যা কৰিছিল ইয়াৰ অপচনসমূহ right to freedom of religion B right to property C right to equality D right to constitution remedies ইয়াৰ শুদ্ধ উত্তৰটো হ'ল D right to constitution remedies এটো বহুত ৰিপিটেড কোৱেশ্চন হয় 37 নম্বৰ প্ৰশ্নটো the read মানে লেখ which may be feel for protection of right to personal freedom is অপচনসমূহৰ ভিতৰত ইয়াৰ শুদ্ধ অপচনটো হ'ল habeas corpus C habeas corpus হ'ল ইয়াৰ শুদ্ধ উত্তৰ এটা 38 or যেটো most repeated question হয় by which of the following cases parliament got the right to amend fundamental rights কোনটো কেছৰ বাবে সদনে মৌলিক অধিকাৰ সংশোধনৰ অধিকাৰ লাভ কৰিছিল ইয়াৰ অপচন সমূহৰ ভিতৰত শুদ্ধ অপচনটো হ'ল A কেশৱানন্দ ভাৰতী কেছ এটো মনত ৰাখিবলগীয়া কেশৱানন্দ ভাৰতী কেছৰ বাবে সংসদে সংবিধানৰ মৌলিক অধিকাৰ সংশোধনৰ অধিকাৰ লাভ কৰিছিল 39 number প্ৰশ্নটো which of the following amendment act of the constitution deleted the rights to property from the list of fundamental rights কোনটো সাংবিধানিক সংশোধনৰ জৰিয়তে সম্পত্তিৰ অধিকাৰক মৌলিক অধিকাৰৰ পৰা আঁতৰ কৰা হৈছিল আমি সকলোৱে জানো ইয়াৰ অপচনটো হ'ল 44th constitution amendment 1978 ঠিক আছে নে নেক্সট কোৱেশ্চনটো লৈ যাওঁ আজি ভিডিওৰ 40 নম্বৰ প্ৰশ্নটো at present right to property under the constitution of India is a যেটো সম্পত্তি অধিকাৰটো আছিল সম্পত্তি অধিকাৰটো এটা কিহৰ ভিতৰত পৰে এটা লিগ্যাল ৰাইটৰ ভিতৰত পৰে অপচন বি 41 নম্বৰ প্ৰশ্নটো which one of the following rights is available to all person under the Indian Constitution তলৰ কোনটো অধিকাৰ সকলোৰে বাবে উপলব্ধ সকলোৰে বাবে মানে ভাৰতীয় যি আমাৰ নাগৰিক আৰু বিদেশী নাগৰিকৰ বাবে এ অপচনটো শুদ্ধ হ'ব right to equal protection of law ঠিক আছে নে নেক্সট কোৱেশ্চনটো লৈ যাওঁ 42 নম্বৰ প্ৰশ্নটো which of the following fundamental rights is not available to foreign citizen তলৰ কোনটো অধিকাৰ বিদেশী নাগৰিকৰ বাবে উপলব্ধ নহয় ইয়াৰ শুদ্ধ অপচনটো হ'ল বি right to freedom of expression 43 নম্বৰ প্ৰশ্নটো which one of the following article of the Constitution of India is related to equality before law আইনৰ সন্মুখত সকলো সমান কোনটো আৰ্টিকেলে হেতু কয় article 14 option C 44 নম্বৰ প্ৰশ্নটো the Constitution of India recognizes ভাৰতীয় সংবিধানে স্বীকৃতি প্ৰদান কৰে A only religious minority B only linguistic minority মানে only ভাষিক সংখ্যালঘু C religious and linguistic minorities ধৰ্মীয় আৰু ভাষিক দুইটাৰ সংখ্যালঘুকে স্বীকৃতি প্ৰদান কৰে আমি শুদ্ধ অপচনটো গম পালো C religious and linguistic minority The word Hindu in Article 25 of Constitution of India does not include ভাৰতীয় সংবিধানে 25 নম্বৰ অনুচ্ছেদৰ অনুসৰি কোনটো শব্দ বা কোনটো ধৰ্মক হিন্দু বুলি স্বীকৃতি প্ৰদান কৰা নাই অপচনসমূহৰ ভিতৰত সি পাৰ্চিয়ান ইয়াৰ ভিতৰত বুদ্ধিষ্ট জৈন আৰু শিখ তিনিটাকে হিন্দু ধৰ্ম বুলি স্বীকৃতি দিছে 46 নম্বৰ প্ৰশ্নটো ৰাইট টু প্ৰাইভেচি গোপনীয়তাৰ অধিকাৰ is protected under the article of the Indian Constitution of A article 15 B article 19 C article 21 D article
29 ইয়াৰ শুদ্ধ অপশনটো হ'ল আৰ্টিকল 21 অপশন সি Question number 47 Article 21A of Constitution of India provides rights to ইয়াৰ শুদ্ধ অপশনটো হ'ল education option D 86 amendment 2002 চনৰ সেই এমেন্ডমেন্টৰ অনুসৰি এডুকেশনক 21A অন্তৰ্ভুক্ত কৰা হৈছিল 48 নম্বৰ প্ৰশ্নটো which part of the Constitution of India declares the idea of welfare state কল্যাণকামী ৰাষ্ট্ৰৰ যি উদাহৰণ আমাৰ ভাৰতীয় সংবিধানৰ ভাগে কয় এ ডিপিএসপি অৰ্থাৎ ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি 49 নম্বৰ প্ৰশ্নটো ডিপিএসপি অৰ্থাৎ ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি আৰ বি নন জাস্টিসেবল অৰ্থাৎ ডিপিএসপি যদি কোনোবাই ফলো নকৰে আমি আইনৰ ওচৰ চাপিব নোৱাৰো কথাটো হিমানে ফান্ডামেন্টাল ৰাইট বা মৌলিক অধিকাৰ আৰু ডিপিএসপি ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচিৰ পাৰ্থক্য এইটোৱে যে যদি ফান্ডামেন্টাল ৰাইটছত উলংঘা হয় আমি তেতিয়া আইনৰ ওচৰ চাপিব পাৰো কিন্তু ডিপিএসপি ক্ষেত্ৰত সম্পূৰ্ণ বিপৰীত আজি ভিডিওটোৰ 50 নম্বৰ প্ৰশ্নটো which of the following is not a fundamental right ইয়াৰ অপচনসমূহৰ মাজত অপচনটো হ'ল শুদ্ধ অপচনটো বি ইকুৱেল পে ফৰ ইকুৱেল ৱৰ্ক এই ইকুৱেল পে ফৰ ইকুৱেল ৱৰ্ক ডিপিএসপি ভিতৰত পৰে ঠিক আছে নে বাকিখিনি ফান্ডামেন্টাল ৰাইটছৰ ভিতৰত পৰে এতিয়ালৈকে মই পঢ়ুৱা যদি আপোনালোকে ভালদৰে বুজি পাইছে বা কিবা ডাউট আছে আমাৰ কমেন্ট সেকশনত ইয়াৰ ফিডবেক দিব বুলি আশা ৰাখিলো গতিকে আমি নেক্সট কোৱেশ্চনলৈ যাওঁ 51 নম্বৰ প্ৰশ্নটো পঞ্চায়তী ৰাজ সিস্টেম ইন ইন্ডিয়া ইজ লেইড ডাউন আন্ডাৰ পঞ্চায়তী ৰাজ ব্যৱস্থা কোনটো ভাগত অন্তৰ্ভুক্ত আছে এ ফান্ডামেন্টাল ৰাইট বি ফান্ডামেন্টাল ডিউটিজ সি ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি ডি ইলেকশ্যন কমিশ্যন এক্ট ইয়াৰ শুদ্ধ অৰ্থটো আমি সকলোৱে জানো ডিপিএসপি বা ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি নেক্সট কোৱেশ্চনটো হ'ল which one of the following article of directive principle of state policy deals with the promotion of international peace and security আন্তৰ্জাতিক শান্তি আৰু নিৰাপত্তাৰ বিষয়ে কোনটো আৰ্টিকেলে আমাক কয় অপচন এ 51 ঠিক আছে নে which one of the following is a directive principle of state policy ইয়াৰ অপচনসমূহৰ ভিতৰত শুদ্ধ অপচনটো হ'ল ইউনিফৰ্ম সিভিল কোড আৰ্টিকল 44 এটো আজিকালি বহুত কাৰেন্ট এফেয়াৰ বা সদ্যগঠিত প্ৰশ্নত বা পৰীক্ষাসমূহত দেখা গৈছে গতিকে 44 আৰ্টিকেলটো বিষয়ে ভালদৰে আমি চাই যোৱাটো দৰকাৰ which one of the following committees ya commissions recommended the inclusion of fundamental duties in the constitution কোনখন কমিটিয়ে মৌলিক কৰ্তব্যক সংবিধানত অন্তৰ্ভুক্ত কৰিবৰ বাবে অনুমোদন কৰি দিছিল ইয়াৰ অপচনসমূহ এনে ধৰণৰ চৰণ সিং কমিটি বি অশোক মেহতা কমিটি সি বলৰাম জাস্কৰ কমিটি ডি সৰকাৰিয়া কমিটি ইয়াৰ শুদ্ধ উত্তৰটো হ'ল চৰণ সিং কমিটি অপচন এ 55 নম্বৰ কোৱেশ্চনটো by which constitutional amendment 10 fundamental duties were added in the constitution for Indian citizens অপচনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ল ডি 42 amendment next question to which article of Indian constitution enumerates fundamental duties of Indian citizen সংবিধানৰ কোনটো অনুচ্ছেদত মৌলিক কৰ্তব্য উল্লেখ আছে ইয়াৰ অপচনসমূহৰ ভিতৰত আমি শুদ্ধ উত্তৰটো জান সকলোৱে জানো সি Article 51A. Next question to under the Constitution of India, which one of the following is not a fundamental duty? তলৰ কোনসমূহ fundamental duty নহয় খুদিছে A. To vote in public elections B. To develop scientific temper C. To safeguard public property D. To abide by the Constitution and respect its ideas. ইয়াৰ অপচনসমূহৰ ভিতৰত যিটো আমাৰ fundamental duty নপৰে হেতু হগল অপচন এ টু ভোট ইন পাবলিক ইলেকশনস নেক্সট কোৱেশ্চন টু the president of India is elected by ৰাষ্ট্ৰপতিক কোনে নিৰ্বাচন কৰে অপচনসমূহ এনে ধৰণৰ only the members of Rajya Sabha B only the members of Lok Sabha C only by the members of state legislative assemblies and Lok Sabha D by elected members of Rajya Sabha Lok Sabha and state legislative assemblies या শুদ্ধ অপচনটো হ'ব অপচন ডি বাই দ্য ইলেক্টেড মেম্বাৰ্স অফ ৰাজ্য সভা লোক সভা এণ্ড ষ্টেট লেজিসলেটিভ এছেম্বলিজ নেক্সট কোৱেশ্চন টু হুইচ ওৱান অফ দ্য ফলোইং ইজ নট দ্য এছেঞ্চিয়েল কোৱালিফিকেশ্যন ফৰ দ্য কেণ্ডিডেট অফ প্ৰেচিডেণ্ট প্ৰেচিডেণ্টৰ এজন কেণ্ডিডেট হ'বৰ বাবে কোৱালিফিকেশ্যন কোনটো নহয় সুধিছে ইয়াৰ অপচনসমূহ এনে ধৰণৰ কমপ্লিশ্যন অফ 35 ইয়াৰ্ছ এইটোতো হয় বি এডুকেটেড
C. Qualified for the election as a member of House of People. D. Citizen of India. আমি জানো গোটেইকেইটা A, C আৰু D শুদ্ধ আছে গতিকে অপশ্যন বি টো হ'ল ভুল গতিকে কোনটো নহয় সুধিছে এডুকেশ্যনৰ কোনো সময় বা এডুকেশ্যনৰ কোনো সীমা বান্ধি দিয়া নাই নেক্সট কুৱেশ্যনটো যিটো এটা most repeated question হয় if there is any dispute regarding presidential elections it can be referred to ৰাষ্ট্ৰপতি নিৰ্বাচনত কিবা বিবাদ সৃষ্টি হলে কোনে হেতু নিষ্পত্তি কৰে A. Attorney General of India B. Parliament C. Supreme Court of India D. None of above আমি সকলোৱে জানো ইয়াৰ শুদ্ধ উত্তৰটো হ'ল Supreme Court of India To whom does the President of India addresses his resignation ৰাষ্ট্ৰপতিয়ে নিজৰ ইস্তফা দিবৰ বাবে কাক সম্বোধন কৰে অপশ্যনসমূহৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল Vice President of India The President of India can be removed from his post by President of India নিজৰ পোষ্টৰ পৰা কোনে ৰিমুভ কৰিব পাৰে অপশ্যনসমূহৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল ডি পাৰ্লিয়ামেণ্ট পাৰ্লিয়ামেণ্টে প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ৰাষ্ট্ৰপতিক নিজৰ পোষ্টৰ পৰা ৰিমুভ কৰিব পাৰে এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আণ্ডাৰ হুইচ আৰ্টিকল অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন কেন বি প্ৰেচিডেণ্ট বি ইম্পিচ কোনটো অনুচ্ছেদে ৰাষ্ট্ৰপতিক মহা অভিযোগ আনিব পাৰে ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল আৰ্টিকল 61 আৰ্টিকল 61ৰ জৰিয়তে ৰাষ্ট্ৰপতিৰ বিৰুদ্ধে মহা অভিযোগ আনিব পাৰে নেক্সট কুৱেশ্যন what is the deadline to fill the occurrence of vacancy due to death resignation or removal of president in India ৰাষ্ট্ৰপতিৰ খালী পদ হলে কিমান দিনৰ ভিতৰত সেই পদ পূৰণ কৰিব লাগে ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল ডি 6 মান্থ 6 মাহৰ ভিতৰত ৰাষ্ট্ৰপতিৰ খালী পদ পূৰণ কৰিব লাগে নেক্সট কুৱেশ্যন in case the post of president of India fall vacant due to his death resignation or removal from office who will occupy the post ৰাষ্ট্ৰপতিৰ পদ খালী হলে তেওঁ কাৰ্যভাৰ কোনে গ্ৰহণ কৰে অপশ্যনসমূহৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল সি ভাইচ প্ৰেচিডেণ্টে ৰাষ্ট্ৰপতি পদটো খালী হলে তেখেতে পষ্টটো অকুপাই কৰিব পাৰে in case the post of president of India fall vacant and there is no vice president also who among the following would be the acting president question তিনটা ৰিলেটেড আছিল প্ৰেচিডেণ্ট নাথাকিলে কোনে কৰিব ভাইচ প্ৰেচিডেণ্টে এবাৰ সুধিছে যদি ভাইচ প্ৰেচিডেণ্টটো নাথাকে তেতিয়াহ'লে প্ৰেচিডেণ্ট হিচাপে দায়িত্ব ল'ব ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল চিফ জাষ্টিচ অফ সুপ্ৰিম কোৰ্টৰ যি CJI আছে তেখেতে এজ এ প্ৰেচিডেণ্ট হিচাপে কাম কৰিব 67 নম্বৰ প্ৰশ্নটো দ্য প্ৰেচিডেণ্ট কেন ডিজলভ লোকসভা ৰাষ্ট্ৰপতিয়ে লোকসভা ভংগ কৰিব পাৰে অপশ্যনসমূহ এনেধৰণৰ ৰিকমেণ্ডেশ্যন অফ চিফ জাষ্টিচ অফ ইণ্ডিয়া বি লোকসভাছ ৰিকমেণ্ডেশ্যন চি ৰিকমেণ্ডেশ্যন অফ ইউনিয়ন কেবিনেট ডি ৰাজ্যসভাছ ৰিকমেণ্ডেশ্যন ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল চি ৰিকমেণ্ডেশ্যন অফ ইউনিয়ন কেবিনেট নেক্সট কুৱেশ্যনটো which one of the following is not appointed by the president of India তলৰ পদসমূহৰ ভিতৰত কোনটো পদ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া এপইণ্ট নকৰে অপশ্যনসমূহৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল ভাইচ প্ৰেচিডেণ্ট অফ ইণ্ডিয়াক প্ৰেচিডেণ্ট অফ ইণ্ডিয়াই এপইণ্ট নকৰে কিন্তু প্ৰাইম মিনিষ্টাৰ গভৰ্ণৰ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া কোনে এপইণ্ট কৰে প্ৰেচিডেণ্ট এপইণ্ট কৰে নেক্সট কুৱেশ্যন He represents the nation but does not lead the nation. তেখেতে দেশক প্ৰতিনিধিত্ব কৰে কিন্তু নেতৃত্ব নিদিয়ে This dictum applies to whom of the following A. Speaker of Lok Sabha B. President of India C. Prime Minister D. Chief Justice of India ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ অপশ্যনটো হ'ল বি প্ৰেচিডেণ্ট অফ ইণ্ডিয়াই দেশক প্ৰতিনিধিত্ব কৰে কিন্তু নেতৃত্ব নিদিয়ে 71 নম্বৰ প্ৰশ্নটো The Vice President of India is elected by the members of an electoral college comprising উপৰাষ্ট্ৰপতিক নিৰ্বাচন কৰে A. Only elected members of both houses B. All members of both houses of parliament C. Only elected members of Rajya Sabha and state assemblies D. Only elected members of state assemblies ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল বি অল মেম্বাৰ্ছ অফ বোথ হাউচেছ অফ
Parliament. Next question 2. How is Vice President of India elected? উপৰাষ্ট্ৰপতি কেনেদৰে নিৰ্বাচিত হয়? A. By direct national election. B. Nomination by President. C. Through direct election by the MPs of Lok Sabha and MLA of Vidhan Sabha. D. Through election by the MPs of Lok Sabha and Rajya Sabha. ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল D. Through election by the MPs of Lok Sabha and Rajya Sabha. Who is the chairman of Rajya Sabha? Rajya Sabhar chairman কোন হয়? ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল B. Vice President of India. Vice Presidentৰ কাম এটা হৈ গ'ল ৰাজ্য সভাৰ তেওঁ চেয়াৰমেন হিচাপে কাম কৰিব লাগে 74 নম্বৰ কুৱেশ্যনটো Prime Minister of India is elected, selected, nominated, appointed. ইয়াৰ শুদ্ধ উত্তৰটো হ'ল D. Appointed. 75 নম্বৰ কুৱেশ্যনটো What is the minimum age requirement to become the Prime Minister of India? ভাৰতৰ প্ৰধানমন্ত্ৰী হ'বৰ বাবে কিমান মিনিমাম এজ লাগে আমি সকলোৱে জানো ইয়াৰ শুদ্ধ উত্তৰটো হ'ল B. 25 বছৰ ঠিক হেনেধৰণে প্ৰেসিডেন্ট অফ ইন্ডিয়া হ'বৰ বাবে মিনিমাম কিমান বয়স লাগে আপোনালোকে অপচনত জনাবচোন বাৰু নেক্সট কোৱেশ্চন টু দ্য নাম্বাৰ অফ লোক সভা মেম্বাৰ্স ৰিকুৱাৰ্ড টু টেবল এ নন কনফিডেন্স মোশন এগেইনষ্ট দ্য কাউন্সিল অফ মিনিষ্টাৰ্স ইজ নন কনফিডেন্স মোশন মানে হৈ গ'ল অনাস্থা প্ৰস্তাৱ ইয়াৰ শুদ্ধ উত্তৰটো হ'ল C. 50 okay Who was the law minister in the first cabinet of post-independent India? ইয়াৰ শুদ্ধ অপশ্যনটো আমি সকলোৱে জানো B.R. Ambedkar. B.R. Ambedkar ভাৰতৰ প্ৰথম ল মিনিষ্টাৰ আছিল post-independent India. 28 নম্বৰ প্ৰশ্নটো Who is the highest civil services officers of central government? ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ অপশ্যনটো কি বাৰু কোৱাচোন ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল B. Cabinet Secretary. The Cabinet Secretary হৈ গ'ল highest civil service officers of central government. Next question to which one of the following is not correctly matched? ইয়াত কিছুমান অপশ্যন দিয়া আছে অপশ্যনসমূহৰ এফালে বিশিষ্ট ব্যক্তি কিজনৰ নাম দিয়া আছে আৰু সোঁফালে দিয়া আছে তেখেতলোকৰ সমাধিস্থল বা ৰেষ্টিং প্লেচ ইয়াত দিয়া আছে জৱাহৰলাল নেহৰু শান্তিবান B. লাল বাহাদুৰ শাস্ত্ৰী বিজয়ঘাট C. ইন্দিৰা গান্ধী শক্তিস্থল D. ৰাজীৱ গান্ধী কৰমভূমি আমি সকলোৱে জানো যে A, B, C শুদ্ধ হৈছে D. ৰাজীৱ গান্ধীৰ কৰমভূমি নহয় ৰাজীৱ গান্ধীটো হৈ গ'ল বীৰভূমি ঠিক আছে নে বীৰভূমি হৈ গ'ল ৰাজীৱ গান্ধীৰ সমাধিস্থল কৰমভূমি কাৰ সমাধিস্থল ডক্টৰ শংকৰ দয়াল শৰ্মাৰ সমাধিস্থল হৈ গ'ল কৰমভূমি ঠিক আছে নে ডক্টৰ শংকৰ দয়াল শৰ্মা ঠিক আছে নেক্সট কোৱেশ্চনটো লৈ যাম হু গেভ দ্য শ্লোগান জয় জৱান জয় কিষাণ জয় জৱান আৰু জয় কিষাণ শ্লোগানটো কোনে দিছিল আমি সকলোৱে জানো ইয়াৰ উত্তৰটো বি লাল বাহাদুৰ শাস্ত্ৰী হু এমং দ্য ফলোইং ইজ কনসিডাৰ্ড টু বি দ্য ফাৰ্ষ্ট ল অফিচাৰ অফ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া কেন্দ্ৰ চৰকাৰৰ সৰ্বোচ্চ আইন বিষয়াগৰাকী কোন আমি সকলোৱে জানো ইয়াৰ অপশ্যনটো হ'ল এটৰ্নি জেনেৰেল অফ ইণ্ডিয়া হৈ গ'ল ফাৰ্ষ্ট ল অফিচাৰ অফ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া As a non-member who can participate in the proceeding of either House of Parliament. সদনৰ সদস্য নোহোৱাকৈ কোনে সদনৰ কাৰ্যপ্ৰণালীত ভাগ ল'ব পাৰে A. President of India B. Chief Justice of India C. Attorney General of India D. Chief Election Commissioner ইয়াৰ শুদ্ধ উত্তৰটো হ'ল C. Attorney General of India. The official legal advisor of state government is ৰাজ্য চৰকাৰৰ legal advisor কোন হয় অপশ্যনসমূহৰ ভিতৰত C. Advocate General হৈ গ'ল ষ্টেট গভৰ্ণমেণ্টৰ লিগেল এডভাইজাৰ হু ইজ কল্ড দ্য গাৰ্ডিয়ান অফ পাব্লিক পাৰ্চিউ ৰাজহুৱা নিধিৰ গাৰ্ডিয়ান বুলি কাক বুলি কোৱা হয় A. President B. Comptroller Auditor General C. Parliament D. Council of Ministers ইয়াৰ শুদ্ধ অপশ্যনটো হৈ গ'ল B. Comptroller and Auditor General যাক শ্বৰ্ট ফৰ্মত কেগ বুলি কোৱা হয় The state-wise seat allocation in Lok Sabha is based on লোকসভাৰ আসন বিতৰণত নিৰ্ভৰ কৰে ৰাজ্যসমূহৰ A. Population B. Area C. Poverty D. Language ইয়াৰ শুদ্ধ অপশ্যনটো আমি সকলোৱে জানো জনসংখ্যাৰ ভিত্তিত লোকসভাৰ আসন বিতৰণ কৰা হয় 86
Which one of the following state has the highest number of reserved seats of scheduled tribes in Lok Sabha? লোকসভাত শিডিউল ট্ৰাইবসকলৰ বাবে ৰিজাৰ্ভ ছিট কোনখন ষ্টেটত সকলোতকৈ বেছি আছে অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ল MP বা মধ্যপ্ৰদেশ এই কুৱেশ্যনটো মোষ্ট ৰিপিটেড কুৱেশ্যনত আহে সেশন অফ লোক সভা ইজ কল ফৰ এট লিষ্ট লোকসভাৰ সেশন বছৰটোত কিমান হ'ব লাগে মিনিমাম 2 times in a year লোকসভাৰ অধিৱেশন হ'ব লাগে What is the quorum of Lok Sabha in relation to the strength? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল D 1/10 10 ভাগৰ 1 হৈ গ'ল লোকসভাৰ quorum The maximum number of members in Lok Sabha can be ভাৰতীয় লোকসভাত maximum কিমান মেম্বাৰ থাকিব পাৰে ইয়াৰ উত্তৰটো আমি সকলোৱে জানো C 550 550 জন maximum member লোকসভাত থাকিব পাৰে Next question to after Uttar Pradesh the highest number of Lok Sabha seats have been allotted to Uttar Pradeshৰ পাছত কোনখন ৰাজ্যক লোকসভাৰ সকলোতকৈ বেছি আসন দিয়া হৈছে ইয়াৰ অপচনসমূহ এনে ধৰণৰ A Andhra Pradesh B Bihar C Maharashtra D West Bengal ইয়াৰ অপচনসমূহৰ ভিতৰত শুদ্ধ অপচনটো হ'ল C Maharashtra উত্তৰ প্ৰদেশৰ পাছত মহাৰাষ্ট্ৰত হাইয়েষ্ট সিট এলোকেট কৰা হৈছে The first general election of Lok Sabha was held. প্ৰথম general election Lok Sabha কেতিয়া হৈছিল 1952 চনত আমি সকলোৱে জানো স্বাধীনতাৰ পাছত 1952 চনত প্ৰথম general election হৈছিল তাত কোন ৰাষ্ট্ৰপতি হৈছিল আপোনালোকে জনাবচোন কমেন্ট সেকশনত নম্বৰ প্ৰশ্নটো which one of the following is the largest area wise Lok Sabha constituency অপচন সমূহ এনে ধৰণৰ Kangra B Ladakh C Kutch D Bilwara ইয়াৰ শুদ্ধ উত্তৰটো হ'ল B Ladakh area wise largest Lok Sabha constituency হৈ গ'ল Ladakh Next question to a seat of MP can be declared vacant if he absents himself from the house of the continuous period of অপচন সমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈ গ'ল B 2 month দুমাহ absent হলে MP পদটো কি বুলি vacant বুলি ডিক্লেয়াৰ কৰা হয় 95 number question to the first female speaker of Lok Sabha অপচন সমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈ গ'ল D মীৰা কুমাৰ তেখেতে 2009 চনৰ পৰা 2014 চনলৈ কি কৰিছিল কৰ্মনিৰ্বাহ কৰিছিল Next question to who among the following was the first tribal speaker of Lok Sabha ইয়াৰ অপচন সমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হৈ গ'ল P.A. Sangama প্ৰথম ভাৰতীয় ট্ৰাইবেল স্পিকাৰ লোকসভাৰ আৰু তেখেত কোৰ পৰা বিলং কৰে তেখেত আমাৰ মেঘালয়ৰ পৰা বিলং কৰে ঠিক আছে নে 97 নম্বৰ কোৱেশ্চন টু what is the tenure of a member of council of state A 3 years B 5 years C 6 years D 2 years অপচন সমূহৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ল 6 years 6 বছৰ হৈ গ'ল tenure council of stateৰ মেম্বাৰ সকলৰ 98 number প্ৰশ্ন to the members of council of states are elected by A member of legislative assembly of state B members of legislative council of states C members of both legislative assembly and council D members of municipalities and gram panchayat ইয়াৰ শুদ্ধ উত্তৰটো আমি সকলোৱে জানো members of legislative assembly of states president may nominate in council of states Council of State মানে আমি ৰাজ্য সভা বুলিও ক'ব পাৰো ৰাজ্য সভাৰ বাবে প্ৰেসিডেন্টে কেইজন মেম্বাৰক নমিনেট কৰিব পাৰে আমি সকলোৱে জানো 12 জন মেম্বাৰক নমিনেট কৰিব পাৰে তেতিয়াহলে লোকসভাৰ বাবে কিমানজন কৰিব পাৰে অপচনত জনাওকচোন আজি ভিডিওটোৰ অন্তিমটো প্ৰশ্ন what is the fixed strength of ৰাজ্য সভাৰ fixed strength কি A 220 B 230 C 210 D 250 ইয়াৰ শুদ্ধ উত্তৰটো হ'ল শুদ্ধ উত্তৰ 250 ওকে এতিয়ালৈকে পঢ়ুৱা বা এতিয়ালৈকে আমি যেটো প্ৰসেছত এই মাৰাথন ক্লাছটো লৈ গৈছো আপোনালোকে যদি ভাল পাইছে কমেন্ট সেকশনত জনাব যদি কিবা ডাউট আছে তেতিয়াও কমেন্ট সেকশনত জনাব ইয়াৰ পাৰ্ট 2 অতি সোনকালে আহি আছে পাৰ্ট 2 আমি অতি সোনকালে লৈ আহিছো ইয়াৰ সম্পূৰ্ণ আমি পাৰ্টকে আমি ক্লিয়াৰ কৰি দিম আপোনালোকক গতিকে এতিয়ালৈকে যদি ভিডিওটো ভাল পাইছে লাইক কমেন্ট আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব ইমানতে আজি বিদায় মাগিলো জয় হিন্দ